Hello friends, welcome back to my channel Balcony Gardening. ভিডিঅ'টো আৰম্ভণি চতত থকা গাৰ্ডেনখনৰ পৰাই আৰম্ভ কৰিছোঁ। আপোনালোককতো মোৰ এই গাৰ্ডেনখন সদায় দেখুৱাই থাকোঁ, কিন্তু নতুন ভিউৱাৰ্ছবিলাকৰ বাবে এই গাৰ্ডেনখন নতুন। আমাৰ ইয়াত এইকেইদিন ইমানেই বৰষুণ নহয়, নন ষ্টপ হৈ বৰষুণ দি আছে। আজিহে ৰ'দ দিছে, সেইবাবে ওপৰলৈ আহি অলপ গছ পুলিবোৰ চাবলৈ আহিলোঁ। কিছুমান গছ পুলি মৰিছে, আন কিছুমান ভাল হৈছে, ডাঙৰ হৈছে, ফল মূল লাগিছে। ফ্ৰেণ্ডছ চব মোৰ লাই পুলি কিমান ডাঙৰ হ'ল। এটা ভিডিঅ'ত মই লাই পুলি লগোৱা দেখাইছিলোঁ। আজি 10 দিনমান হ'ল এই পুলি ইমান ডাঙৰ হৈছেগৈ। এয়া মই চেৰি বিলাহী লগাই থৈছোঁ, এতিয়া ফুল ফুলিছে, লাগিব। আৰু বাকী কেইজোপাটো খাই শেষেই হ'ল, আকৌ ফুল ফুলিছে। ফ্ৰেণ্ডছ, যোনে গাৰ্ডেনিং কৰিছে তেওঁলোকে ভালদৰে জানে যে নিজে কষ্ট কৰা গাৰ্ডেনখনৰ গছপুলিবোৰ চাই ইমান ভাল লাগে। আৰু গছৰ পৰা ছিঙি খোৱা মজাই বেলেগ, নহয়নে বাৰু ফ্ৰেণ্ডছ? এজোপা ইলাচি গছ এবছৰমান হৈ গ'ল লগোৱা। পুলি দুটামান আনি লগাইছিলোঁ, এই বাঢ়ি গৈ আছে। ইয়াৰ অলপ যত্ন ল'ব লাগিব, কিন্তু এতিয়ালৈকে গুটি দিয়া নাই। আজি মই গাৰ্ডেনত কিনো কাম কৰিলোঁ তাকে আপোনালোকক দেখুৱাওঁ। কণ জলকীয়া কেইটামান বজাৰৰ পৰা আনিছিলোঁ, তাৰে গুটি কেইটামান বোলো পুলি উলিয়াওঁ। এইকেইটা লৈ মই মাটিত দিলোঁ আৰু মাটিৰে ঢাকি দিলোঁ। এই এসপ্তাহমানৰ পাছত ওলাব চাগে ইয়াৰ পুলি। ওলালে আপোনালোকক দেখুৱাম বাৰু। আৰু তিয়হ পুলি কেইটামান লগাবলগীয়া আছিল, সেইকেইটা বোলো লগাওঁ আজি। বেলেগে তিয়হ খালেই, মোৰ দেৰিয়ে হৈ গৈছে লগোৱা। 3 জোপা লগাইছোঁ। যিকেইটা পুলি মই পচাইছিলোঁ গোটেইকেইটাই ওলালে, জানেনে? আগতে এবাৰ আনিছিলোঁ, কিন্তু বেয়া গুটি দিলে দোকানীয়ে, কিন্তু নোলাইছিলে। এইবাৰ কিন্তু ওলালে, গোটেইকেইটাই ওলাইছে।
আজি নেমুজোপা ছিঙোচোন কিমান ডাঙৰ হৈছে চাওঁ। ডাঙৰ হৈছে, আজি খাব পৰা হৈছেগৈ আৰু। এই নেমুজোপা জাতটো সৰু, ইয়াতকৈ আৰু ডাঙৰ নহয়, ৰস আছে কিন্তু। আৰু ভোট জলকীয়াজোপানো কিমান চাই থাকিম, আজি বোলো খাওঁ, ইয়াৰ পৰা কেইটামান ছিঙি লৈ যাওঁ। ছিঙিবলৈ মনেই যোৱা নাছিল, কিন্তু খাবলৈ মন গৈছে যে। ভিডিঅ'টোৰ শেষত আপোনালোকৰ পৰা বিদায় ল'লোঁ। বাই ফ্ৰেণ্ডছ।